কাৰ্ডম নমস্কাৰ আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ এ জে ৱাই চি বি কাৰ্বি ছাত্ৰ সন্থা বোকাজান জিলা সমিতি দুৰ্নীতি বিৰোধী যুৱ শক্তি অসম আদি তিনিটা জাতীয় সংগঠনে আজি আমি এখন সংবাদমেল আয়োজন কৰিছোঁ আৰু এই সংবাদমেলৰ জৰিয়তে আমি আজি আপোনালোকৰ আগত অৱগত কৰিব বিচাৰিছোঁ যে যোৱাকালি খেলনিত চাৰিআলি বজাৰত যি দুৰ্ঘটনা সংঘটিত হ'ল যি কাৰ্বি আলঙৰ কাৰ্বি ছাত্ৰ সন্থাৰ 11জনকৈ ছাত্ৰ বিষয়ববীয়াই আহত হ'ল তথা তেওঁলোকে ইঞ্জৰ হ'ল আমি প্ৰথমতে সেই ছাত্ৰ সংগঠনৰ তথা কাৰ্বি ছাত্ৰ সংগঠনৰ বিষয়ববীয়াসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ আৰু তেখেতলোকে সোনকালে সুস্থ হ'বৰ বাবে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু এতিয়া আমি ক'ব বিচাৰিছোঁ যে এই 11জনৰ লগতে আমি খবৰ পাইছোঁ যে 4জন অতিকৈ গুৰুতৰভাৱে আহত হৈছে আমি চৰকাৰলৈ আমাৰ এতিয়া দাবী হৈছে তিনিটাকৈ জাতীয় সংগঠনক আমি ক'ব বিচাৰিছোঁ যে খেৰণিত যি পিজিআৰ আৰু ভিজিআৰ যি চৰকাৰী ভূমিত যি বহিৰাগত অবৈধভাৱে দখল কৰি পেলাই আজি কাৰ্বি আলঙতে যে ভূমিপুত্ৰসকলক আক্ৰমণ কৰিছে এইটো বিষয়ে চৰকাৰখনৰ বাবে আজি লাজজনক বিষয় হৈছে আমি স্বায়ত্তশাসিত পৰিষদৰ তথা কাউন্সিলৰ মুখ্য কাৰ্যবাহী সদস্য মাননীয় ডক্টৰ তুলিৰাম ৰংহাংদেৱক আমি আজি এই সংবাদমেলৰ জৰিয়তে আমি ক'ব বিচাৰিছোঁ যে তেওঁলৈ আমি আবেদন ৰাখিব বিচাৰিছোঁ যে এই খেৰণি অঞ্চলটো যি বহিৰাগত যে আমি কওঁ বহিৰাগত লোকসকলে যে চৰকাৰী মাটি বেদখল কৰি পেলাই তেওঁলোকে সেই মাটিতে সৌ সিদিনা যেতিয়া ৰাষ্ট্ৰপতি যেতিয়া মেঘালয়লৈ আহিছিলে সেই সময়ত তেওঁলোকে কেনেকৈ মেমৰেণ্ডাম দিব পাৰিলে যে তেওঁলোকৰ চৰকাৰী মাটিত তেওঁলোকক ম্যাদি পতা লাগে বা তেওঁলোকক পতা বহনা দিব লাগে আমি খিলঞ্জীয়া মানুহক আজি চৰকাৰী ভূমি আমি বেদখল কৰিবলৈ সাহস নকৰোঁ তৎসত্ত্বেও কিন্তু বহিৰাগতৰ পৰা আজি 20-25 বছৰ হোৱা নাই সেই ডোখৰ জেগাত তেওঁলোকে বসবাস কৰা তেওঁলোকে কেনেকৈ তাত বসবাস কৰিবলৈ পাৰিছে সেইকাৰণে আমি কৈছোঁ যে আমাৰ যুৱ ছাত্ৰ পৰিষদৰ পৰা আমাৰ দাবী আছে যে পি জি আৰ আৰু ভি জি আৰ পৰা অবৈধভাৱে যিসকল ব্যক্তিয়ে ইয়াক কোনো ধৰ্ম নিৰপেক্ষে সকলোকে তাৰ পৰা উচ্ছেদ কৰিবৰ বাবে আমি দাবী জনাইছোঁ আৰু অতি শীঘ্ৰে স্বায়ত্ত পৰিষদে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি যুৱ ছাত্ৰ পৰিষদে আজি দাবী জনাইছোঁ আৰু আমি ক'ব বিচাৰিছোঁ যে আমি কাৰ্বি আলং জিলা সমিতি আমাৰ সভাপতি মহোদয় বকলীয়াৰ পৰা কালি এই ক্ষেত্ৰত যিটো ঘটনা সংঘটিত হৈছে আমি অতিকৈ দুখ প্ৰকাশ কৰিছোঁ আমি যোগাযোগ কৰি আছোঁ আৰু সম্পূৰ্ণ এই যিটো ঘটনাৰ লগত যিসকল দোষী তথা এই কাল্পিত কিতাপ যিসকলে এই সংঘটিত কৰিছে যি গাড়ীৰ পৰা যি মানুহক ইঞ্জৰ কৰিছে সেইসকলক প্ৰশাসনে 24 ঘণ্টাৰ ভিতৰত এৰেষ্ট কৰি পেলাই উচিত তদন্তকে তেওঁলোকক পানিছমেণ্ট দিবৰ বাবে আমি দাবী জনাইছোঁ আমি কৈছোঁ যে আজি ভূমিপুত্ৰই বিজেপি চৰকাৰে কৈছিলে যে ভূমিপুত্ৰ সুৰক্ষা হ'ব জাতি মাটি ভেটিৰ ৰক্ষা হ'ব আজি তেতিয়াহ'লে আজি ভূমিপুত্ৰসকলৰ আজি কিয় অৱস্থা এনেকুৱা হৈছে আজি বহিৰাগতৰ সকলৰ হাতত আজি আমি কিয় বাৰে বাৰে লাঞ্ছিত হ'ব লাগিছে আজি কাৰ্বি আলঙতে হওক বা অসমতেই হওক আজি বহিৰাগতসকলে আমি বহিৰাগতৰ লোকৰ হাতত আজি আমি মাৰ খাবলগীয়া হৈছে লাঞ্ছনা পাবলগীয়া হৈছে আমি কোনো কমিউনেল কথা ক'বলৈ যোৱা নাই আমি আইনগত ব্যৱস্থাৰ কথা কৈছোঁ আইন হাতত তুলি ল'বৰ বাবে সেই লোকসকলক অধিকাৰ কোনে দিলে সেইকাৰণে কাৰ্বি আলঙৰ এছ পি মহোদয় লগতে ডি চি মহোদয় স্বায়ত্তশাসিত পৰিষদৰ মাননীয় মুখ্য কাৰ্যবাহী ডক্টৰ তুলিৰাম ৰংহাংদেৱক এই ক্ষেত্ৰত কৰা শাসন তথা উচিত বিচাৰ কৰি পেলাই তেওঁলোকক য'তেই পলাই আছে তেওঁলোকক এৰেষ্ট কৰি পেলাই জেল হাজোতলৈ প্ৰেৰণ কৰিবৰ বাবে আজি আমি দাবী জনাইছোঁ আৰু যিসকলে ইঞ্জৰ হৈছে যিসকলে আজি এই নিজৰ মাটি ৰক্ষা কৰিবলৈ গৈ পেলাই নিজৰ আত্মা মানে আহত হ'বলগীয়া হৈছে তেওঁলোকৰ পৰিয়ালক স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা 20 লাখকৈ এককালীন সাহায্য দিবৰ বাবে আজি আমি এ জে ৱাই চি বিয়ে দাবী জনাইছোঁ কাৰ্বি ছাত্ৰ সন্থাই দাবী জনাইছোঁ দুৰ্নীতি বিৰোধী যুৱ শক্তি আমি দাবী জনাইছোঁ আৰু তেওঁলোকক আজি ন্যায় দিবৰ বাবে যিসকলে আজি এই ঘটনাটোৰ লগত আহত হৈছে ভূমিপুত্ৰসকলক ন্যায় দিবৰ বাবে আমি যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ আৰু কৈছোঁ যে দৰ্শিং ৰংহাং বিধায়ক বা আমাৰ অমৰ সিং টিচু ডাঙৰীয়া ই এম তালৈ গৈছে তাক তেওঁলোকে সান্ত্বনা দিলেই নহ'ব জাতিটোৰ সুৰক্ষা দিব লাগিব খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ সুৰক্ষা দিব লাগিব অনাগত দিনত কাৰ্বি আলঙৰ
ভূমিপুত্ৰৰ লগত সদায় আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ খাৰা আছিলো আছো আৰু ভৱিষ্যতলৈ থাকিম তোকাংসী নৰজন চেনেলখন কাটো বজাও পিনি নিলে তুম কেএসএ লাপেন জেজেৱাইসিপি লাপেন এন্টি কৰাপচন লাসম থম পেন তুম লাদা বজান ল আদা দিনাল জেজেৱাইসিপি অফিসাল ল তুম পিনি ফেৰাকি আমাই ফানাক কথা দিনাল নৰজন ফানাক অলাম থৈবাগে লাইল এই কিনামতা তুমি হিৰুনি ল কেএসএ লাপেন SEC Yutron alang le tumla VGR la pen VGR la bangso alang le badal la government alang le khalada la bihari tu hada longli ka dokhor la so ka dokhor pu thak la so pa bangke eviction ang ji pu la bangso ka protest la bangso pu thak apot alang la bangso long pen abad khalada ka kheroni alang la bujar la bangso la bihari to bang alang tu ban ka tengkeng badang te ka tek lapen agariya da halada theng rai rai da lo theru lasil la support bangke nilutum kar bilo chali pe da song lapen de ejevasi pi lapen anti corruption jutum mesami tum ning duk tik lo dak la kar bia phan le buson kilang plot lapen la buson kilang rem lapen la buson are ki pa pho bangke nilutum tan ni ning duk pik khayang lo lasi alam tum han pin rem lo je la bihari mata de la bangsu are ki pa pho vek mata de kar pri tu ban bangke eres vek nangi pusine tum sami hang bon lo padante alang tu phan abang la carbon long tur responsil doctor tur tolerab rong hak la pen dak NPM ini tu sampai dak jirap itu dun pen alang tu ban bangki nah la tu sampai eres pon vek nangi pusine tum hang bon lo ate alang tum la puson le kar bia phan la pulang plot pulang di mo in future padang di kibang jelang ani bangke kapere ni mi la puson lo kar bia tum nah kami kido lapen kidam lapen asap tu mi thang dim da ka mi thang along le mi thang ba ri ka cerai kom jan ta lapu kana kisung pulu tang te in prank ke kibang jan pulu tang te ka phere me mi lapen la da ok chum pran asong si kai kita mi dolo la sin tum ki hang pon mang ke la lo alam tum han bang ke erasek nang ke pusun tum ban da bi bon la si ma jong ta me la pu je wai si pi lo alam ni tam ni je lo lo ni tum president na ni je lo la bang so ngot na ke plang hong pop ke la ke atumi pinya ke sani athe pgr vgr along le ke salam ke ajak din tui ta ka dilo chade or song ke la ke la ta ka rong ri pen ke do po bang ke ni le tum ke protest bom bang bom se pinya na song den na le ko man ye siklem mo bom da mo bom da hai se tam me la so isu ke ka dilo chade or song na ajak din tui pen siklem la se ke dam ta por session hota council session hota klan no pawan kama rai emisi lo alang li la so ko tha ko ka defense man hota por ilo je la ke before independent before independent man se hota do lo je to makhai ke po selang ni defense ala man la si la bang chok che athe kunak man ai se country state kin dan of ye before after alang lo la ke non around 15 ma kosuli hol la selang ni la si non la so long bang ke pawan kama rai emisi ka be hon mas konsim alang ni sita me la bang so ghotna chetang lo pop bang ke alang li adai do Lasso kota ni le tong pui bang. Lasi alang li lasso lam jepang sam teng nanji. Harada kumanya karbi kumanya kai da dota hai. Seta aron le kan ke dulu plong le la bang ke. Anton si panda ni le tomahin ben bang ke evikson nanji. Kusi le tomahin ben nama hankon nanto. Ate kumanya kai si dolong ne kumanya kai tong dolong le dani kolam pane. Illegal ben ke dulu plong le la ke illegal ni le tong pui lam ke. Lasi lasso kota krap jin pen. Kacing wai padu nanji. Aja ke ding pang plong te laka alam masih le tom inda hepo lasi non sodak da ka polsi la sopo da ka kang sa ka dobek dan ji ade kardinal to nomas konsil tom pgr vgr along le putha ke chini da kosong si la solong le biji ma bibe ma sitame hodak illegal e migrant angkang ka na bang tom hodak illegal ben settlement pinangan tom dolo pina vika la tom legalize si plang labo plong te iprang si dangerous e le tom ang bongo polong te pini pina bang bang si laso solution ma pini bo sele to ma kon do ta ke bang jila ma por sta me la pu song si kar bilo cha lia song ban dang lo ka pre ka song ta kar bilo ham phang song ta ma ring su lang bom po ma so ko ta pa la ba tu tel ni chok che la si un an ba ge problem problem ta ma song pini bo sele to kar bilo cha lia song ta me so da ga kon lo la pe ko mat mat si la so ki thenge chok lo kan bol dun ma la si so da punishment ala ni to ma pina ji la pe kalau bilo cari ya song claim apa yang ada korti itu alang itu labang so eksiden ke polong bangke alang itu masa me kisu ke langi pambe kalau bilo itu mas konsep dan kami rapor nih pusing itu hampir itu lah silam ya lo milin bang peklam lo itu mah
আরবি ছাত্র সংগঠন আর দুর্নীতির বিরুদ্ধে যুবকটি অসমর আমার প্রথম দাবি হয়েছে খেরণিত যিনি জায়গা গোটা ঘটনা আছে উচ্ছেদ অভিযান হব লাগে প্রথম আমার দাবি আর যিকেইটা আপনার আপনার দুষ্টকারী আপনার মারপিট করেছে দুঃখিত দুঃখিত শাস্তি দিব লাগে আর অতি শীঘ্রে এরেস্ট করব লাগে আমার দাবি আর কার্বি আংলং সাহিত্য সংগীত পরিষদক আমি স্পষ্টভাবে কব খুঁজেছো যে সরকারি মাটিত কেনেকুৱা কি ধরনের বসবাস করবলে ঠাই পালে আর কেনেকুৱা বসবাস করলে আর ভোটর পরিচয় পত্র কেনেদরে পালে অতি শীঘ্রে এটার উপর তদন্ত হব লাগে আর যখন এই আপনার ঘটনা সংঘটিত ঘটনা করেছে অতি শীঘ্রে গ্রেপ্তার করে আর সরকারি ভূমি উচ্ছেদ হব লাগে আমার প্রথম দাবি এই আর দোষী কঠোরন্ত কঠোর শাস্তি দিব লাগে আর ভবিষ্যতত এনে ধরনের ঘটনা হয় যদি জাতীয়বাদী যুব ছাত্র পরিষদর কার্বি ছাত্র সংগঠন আর দুর্নীতি বিরোধী যুবশক্তি কোনো কারণত বহি না থাকে স্পষ্ট আমার সংবাদমেলত বকজান পেনখর সিং ইন্টিকাথা রিপোর্ট নর্থ ইস্ট হিলস টুডে।